আপুনি যাবলে ওলালে যে মই ঘৰলৈ যাওঁ তাৰ মানে আপুনি ইমান সময় মই কৈ থকা কথাবোৰ অলপো বিশ্বাস নকৰিলে একেটা কথাকে আৰু বারে বারে কৈ থকাৰ একো প্ৰয়োজন নাই তুমি কলা মই বুজিলোঁ বাস তাইক কেনেকৈ ঘৰলৈ আনে চাম গুৱাহাটীত গৈ ৰাখিছিলেগৈ নহয় ৰখীয়া এটাও ৰাখিছিল অৰ্ধাংগিনী আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 বজাত।